my YouTube channel and namaskar my YouTube channel apna bahol kushal namaskar aru etia asu ami metro station ot aru jam kot no ki asle Norwang cafe jam so etia metro asu and metro station ot metro bhai metro station asu etia aru metro ofi asu and etia finally amar metro ahi paise দশটামান ষ্টেচন আছে তার লগে নৰৱাং কেফে লগে পাবলৈ কাৰণে চ' ফাইনেলি উঠিলোঁ মেট্ৰ' উঠি গৈ আছোঁ আমি দহটামান ষ্টেচন আছে ন আমাৰ তাতে দহটামান ষ্টেচন আছে নৰৱাং কেফে লৈকে তো পূজা সবাই বহি আছে আমি বহিবলৈ জেগাই পোৱা নাই থিয় হৈ আছো আমি এতিয়া চেঞ্জ কৰিলোঁ মেট্ৰ' ন মেট্ৰ' চেঞ্জ কৰিলোঁ আৰু এতিয়া য়েল্ল' লাইনত অলপ দেখি পোৱা নাই চাগে ৰেল লাইন পৰা গৈ আছোঁ আমি এতিয়া কোনটো ষ্টেচনত উঠিম এতিয়া ষ্টেচন চেঞ্জ কৰিব লাগে আমি নামিলোঁ আৰু এতিয়া বেলেগ ষ্টেচনত উঠিবলৈ কাৰণে গৈ আছোঁ ৰাজীৱ চৌকত আমি নামিছোঁ এতিয়া ৰাজীৱ চক দেন চান্দিন চক ন ন দেন হেয়াৰ চবজনক মই দেখাবলৈ ট্ৰাই কৰি আছোঁ আৰু বাট বহুত মানুহ বহুত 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 বেছি মানুহ বহুত মানুহ বহুত বহুত বেছি ষ্টেচনত কিন্তু আমি সদায় থিয় হৈ থাকিব কেতিয়া বহিবলৈ চিট নাপাওঁ সদায় থিয় হৈ থাকিব লাগে আমাৰ লাগে বেয়া গমেন ছেকশ্যনটো গাইছ অকল গমেন ছেকশ্যন হয় গমেন ছেকশ্যন হয় আৰু বইজ ছেকশ্যনটো সেইফালে আছে আপোনালোকে দেখিব দেখি পাইছে বহুত মানুহ সেইফালে আছে বইজ ছেকশ্যনত পূৰা ফুল মানুহ থিয় হ'বলৈ জেগা নাই বাট ৱমেন ছেকশ্যনত মানে অলপমান কম হয় নৰৱাং কেফেলৈকে তো নৰৱাং কেফেলৈ যদি যাব লগা হয় তেতিয়াহ'লে বিধানসভা মেট্ৰ' ষ্টেচনত নামিব লাগে আৰু তাৰপৰা ৰিক্সাই বা অকল যিকোনো এখন লৈ কিনে যাব লাগে আৰু 40 ৰুপিজমান ল'ব গৈ আছোঁ এতিয়া একচুৱেলি মই দিনত খোৱাৰ কাৰণে সোনকালে সোনকালে কৰিছিলোঁ বাট ৰাতি হৈয়ে গ'ল দিনৰ ভিউটোৰ কাৰণে মোৰ দিনৰ ভিউটোক মানে চাবলৈ কাৰণে মন আছে নৰৱাং কেফেলৈ লাইটছবোৰে স্মকি ধুনীয়া পৰা নৰ্থ ইষ্টৰ বস্তু পায় ইয়াতে চাওক চব ইয়াতে নৰ্থ ইষ্টৰ মানুহ আছে নেকি ন ভাল লাগিব নৰৱাং কেফে বিচাৰি বিচাৰি এতিয়া ক'ত পালোঁ আগে চে লেফ্ট কাহা হে অ' গড কিন্তু চব নৰ্থ ইষ্টৰ মানুহ কুংগা নামকেইটা বহুত ডেঞ্জাৰ হয় কুংগা কেফে এণ্ড আকামা চব নৰ্থ ইষ্টৰ এইকেইটা চব সেইটো নৰৱাং ফাইনেলি নৰৱাং বিচাৰি পাইছোঁ ইমান খোজকঢ়া পিছত ফাইনেলি দিছ ইজ নৰৱাং কেফে আৰু এতিয়া আমি যাওঁ কিন্তু ক'লৈ যাব লাগিব এণ্ট্ৰি কাহ আছে হে ভাই কেফে বিচাৰি বিচাৰি ইমান খোজকাঢ়িব লগা হয় মাই গড ভাইয়া ইয়াত নৰৱাং কেফে হে ক্যা
সব ঘুরি ঘুরি যাব লগা হয়েছে একদম। নরওয়াং কেফে, ইয়াত বহুত কেইখন কেফে আছে একচুয়ালি, গোটেইখিনি নর্থ ইষ্টৰ হয় আমাৰ। হ্যাঁ, সেই নরওয়াংটো সেইটো, কিন্তু আমি এটা উঠিম কৰপৰা, কাহা সে যাওঁগি অভি ভাই, পাইছো এইখিনি নরওয়াং কেফে বুলি ওপৰত, একবার ওপৰলৈ উঠি যাওঁ ৰাস্তা। ফাইনেলি আহি পালো নরওয়াং কেফে, আর উপর মানে রুফটপত বহিবলৈ ইচ্ছা আছিলে, বাট রুফটপত মানে খালি নাই, অলরেডি ফুল, সব গ্রুপটা আমাক ওয়েট করবো দিছে 22-25 মিনিটস। ইয়াতে ভিতরতে ওয়েট করে আছো এতিয়া। আর কি কি আইটেম আছে চাও? হ্যাঁ, চিকেন সালাড, চিকেন সালাড, মোৰ রাইসৰ আইটেম লাগে, ইমান বেয়া, বেছিকৈ ভোক লাগিছে নহয়। নরওয়াং কেফেটো বিচাৰিতে বিচাৰিতে মোৰ যে অবস্থা বেয়া হৈ গৈছে, এই ৰু অবস্থা নাইকিয়া হৈ গৈছে। গ্লাছ নুডলছ উইথ পৰ্ক, উইথ গ্লাছ নুডলছ আহি গৈছে, আৰু ৰাইচ আহি গৈছে, আৰু চিকেন কাৰী আহিব লাগিব, আৰু তাই আহি গৈছে, তাইৰ এইটো ফেভৰেট বুলি এইটো গ্লাছ নুডলছ, আৰু মোৰো চাই ভাল লাগিছে, খাবলৈ মন গৈছে পূৰা, পানী পৰি গৈছে জোভাৰ পৰা, কিন্তু চিকেন কাৰীটো এতিয়ালৈকে অহা নাই, সেইকাৰণে ৱেইট কৰি আছোঁ। ফাইনেলি ৰখি আছোঁ, মোৰ ভোক লাগিছে, বহুত বেছি ভোক লাগিছে, বাট এতিয়ালৈকে চিকেন কাৰী অহা নাই, এইবোৰ আহি পাইছে, গ্লাছ ক্ৰপ পৰ্ক উইথ গ্লাছ নুডলছ আৰু ৰাইচ এণ্ড মই চিকেন কাৰীটো অৰ্ডাৰ দিছিলোঁ ভাত অলপ খাবলৈ কাৰণে, এতিয়ালৈকে নাই অহা, মই ৰখি আছোঁ, বেয়া ভোক লাগিছে, আই খাবলৈ আজি যা। ফাইনেলি উঠিছে, উঠিছে চপষ্টিক্স, মই ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ খাবলৈ কাৰণে। অ'কে অ'কে, মই চিকেনটো খাব পাৰিছোঁ, এতিয়া নুডলছটো ট্ৰাই কৰি চাওঁ। আদম অকল চিকেনটো উঠে আৰু নুডলছটো কৰ, আই কাম কাটে কাটে ভিডিও বনাই ভিডিও বনাই কেনেকে ধরে পানি আৰু তাই ট্ৰাই কৰিব চপষ্টিকৰ পৰা, দগুতে দগুতে চাওঁ, কি বোলে জানে বোলে চিকেন কাৰী কেতিয়া আহিব, উঠাই নাই দেখোন তোৰ এইটো। Thank you.
কেলে খাব নোৱাৰি তই বেচাৰা বাচি গ'ল অকণমান তাই খাই আছে একদম পুৰা পূজাৰ পৰা কালাৰটো ইমান ধুনীয়া হৈছে যদি ওলাই নে কি তাইৰ পৰা খাই আছে আৰু এইটো গ্লাছ ধৰিছোঁ খতম হ'ব আৰু তাইৰ পৰা দমাই আছে আৰু খানাটো খাই ভাল লাগিলে আৰু টেষ্টি হয় বহুত চিকেনটো টেষ্টি আছিলে আৰু পৰ্ক উইথ গ্লাছ নুডলছ সেইটো টেষ্টি আছিলে বাট অলপমান জ্বলা অলপমান স্পাইচি আছে বাট হ'লেও মানে আৰু ভাল আৰু প্ৰব্লেম নাই গেছ নাই হ'লেও ভাল তো খালোঁ আৰু এতিয়া খালোঁ বলোঁ এতিয়া খালী মোৰ সেই ৰুফটপত বহিবলৈ ইচ্ছা আছে ৰুফটপত খালী হ'লে নাই এতিয়া সুধিব লাগিব সুধি মেলি ৰুফটপত অলপমান বহি ফটো চটো মাৰি যাম দিয়ে আৰু এণ্ড এতিয়া অলৰেডি 8:40 to 9 মান হ'ব আৰু এতিয়া টাইম চ' বেছি দেৰি নকৰোঁ বাহিৰত একচুৱেলি একো নহয় ইয়াত ইয়াত 7 বজাত ৰাতি কৰিলে ওপৰত বহিবলৈ কাৰণে চান্স পালোঁ এতিয়া টেবল নাম্বাৰ 20 খালী আছিলে জাষ্ট মানে অকল ডাবল চিটৰ কাৰণে ত' থেংক ইউ চ' মাছ ওপৰত যিহেতু বহুত ধুনীয়া হয় আপোনালোকক মই খান পালোঁ প্লিজ এতিয়া অলপমান বহিলোঁ শান্তি পাই লওঁ চ' মানুহবোৰে ইয়াত ইমান ধুনীয়াকৈ এনজয় কৰি আছে অকল আছে নৰৱাং আমি ইয়াত আছোঁ ধুনীয়াকৈ মানে ইয়াৰে মানে ভাইবটো বহুত বেলেগ এটা মানে ডিউটি পাব ভাল এটা ভাইব হৈ আছে আৰু এইফালে আপুনি চাব পাৰিছে আৰু এইফালে আপুনি চাব পাৰে ভিউ এইফালে ইমান ধুনীয়া হয় ভিউ চাবলৈ মজা লাগিছে অথনিৰ পৰা ইয়াতে বহিব পৰালে কিমান ভাল আছিলে আৰু মানুহ ফুলি ইয়াত মানে খালি খোৱাৰ নামে নলয় মই জাষ্ট আমি জাষ্ট দিয়া মানে তাতে তলত খানাটো খাই কামৰি খোৱাৰ পিছত সুধিলোঁ কি ইয়াতে খালী হৈছে নে নাই বুলি জাষ্ট সিহঁতে ক'লে খালী হৈছে ইয়াতে কেনেকুৱা লাগিছে এইটো ইমান ধুনীয়া নৰৱাং এতিয়া আমি ওলাই গৈছোগৈ আৰু অলৰেডি 9:30 বাজিছে চ' এক্সিট গৈ থাকোগৈ আৰু এনেকৈ ইয়াতে কেইটামান শ্বপ আছে তাতে সোমাই চাওঁ কি আছে চাওঁ চব নৰ্থ ইষ্টৰ বস্তু আছে ট্ৰেডিশ্যনেল ষ্টৰৰ কাষত ইয়াতে ইমান ধুনীয়া ধুনীয়া দোকান মানে গোটেই আৰু ট্ৰেডিশ্যনেল নৰ্থ ইষ্টৰ মানুহবোৰে ইয়াত দোকানবিলাক খুলিছে আমি খাবলৈ গৈছিলোঁ ইয়াত ফাইনেলি এতিয়া ৰুম গৈ আছোগৈ আৰু আমি তাইৰ পৰা ভাগৰি গৈছে ময়ো পূৰা ভাগৰি গৈছোঁ মেট্ৰ'ত উঠি গৈ আছোগৈ একদম পূৰা খালী খালী মেট্ৰ' খালী আজি ভিডিঅ' ইয়াতে যদি আপোনালোকৰ আছে ভাল লাগিলে তেতিয়া লাইক কমেণ্ট